পথাৰত নামিল বিধায়ক ৰূপজ্যোতি কুৰ্মী। নাঙলৰ খুঁটিত ধৰি গৰু খেদিলে ৰূপজ্যোতিয়ে। গাভৰু পাহাৰৰ কাষৰ পথাৰত ন ভুই ৰূপজ্যোতিয়ে নিমন্ত্ৰণ পেলাব নোৱাৰিলে। হাল বাবলৈ হাফ পেণ্ট পিন্ধিয়ে আহিল পথাৰলৈ। ন ভুইৰ আনন্দৰ ভাগ ললে ৰূপজ্যোতিয়ে। নাঙল যুঁৱলিলৈ শাওনৰ পথাৰত কৃষি কৰ্মত ব্যস্ত হৈ পৰিল মৰিয়নীৰ বিধায়ক ৰূপজ্যোতি কুৰ্মী। নাঙলৰ খুঁটিত ধৰি মূৰত জাপি লৈ চহা খেতিয়কৰ দৰে হাল বোৱাত ব্যস্ত বিধায়কগৰাকী। লগত দেহৰক্ষীলৈ হাফ পেণ্ট পিন্ধি বিলাসী বাহনত পথাৰলৈ আহিল মৰিয়নীৰ বিধায়কগৰাকী। দহজোৰা গৰুৰ হাল লৈ ন ভুই পাতিছে বিধায়কগৰাকীয়ে। ঐতিহাসিক গাভৰু পাহাৰৰ কাষৰ এখন পথাৰত এনেদৰে হালৰ গৰু লৈ মাটি চহোৱাত ব্যস্ত থকা দেখা গ'ল বিধায়ক ৰূপজ্যোতি কুৰ্মীক। নিজে হাল বোৱাৰ লগতে কৃষককো উদগনি যোগালে ৰূপজ্যোতি কুৰ্মীয়ে। সকলো গাঁৱৰ ৰাইজে আহি পেলাই আমি সহায় কৰোঁ। আমি হাল বাবলৈ আহোঁ, মৈ মাৰোঁ আৰু এনেকৈ ধান ৰুবলৈ আহোঁ। আমাৰ যিসকল আই মহিলাসকল ওলাই আহে। কিন্তু এনে এটা দৃশ্য আজিকালি পথাৰত দেখিব পোৱা নাযায়। নতুন চামে কৃষি কৰ্মত অনীহা প্ৰকাশ কৰাৰ বাবেই অসমৰ পথাৰত সন্দেহজনক লোক নিয়োজিত হ'বলৈ সুবিধা লাভ কৰিছে বুলি মন্তব্য কৰিলে মৰিয়নীৰ বিধায়কগৰাকীয়ে। ইয়াৰ মাজতে অসমৰ পথাৰত সন্দেহজনক লোকক কৃষি কৰ্মত নিয়োজিত কৰাক লৈও বিধায়কগৰাকীয়ে অসন্তুষ্টি প্ৰকাশ কৰিলে। বিভিন্ন অঞ্চলৰ পৰা মানুহ আনি পুৰুষ হতুৱাই আমাৰ ধান ৰোৱা দেখা পাইছে। আনহাতে ৰাজ্যবাসীক উৎকট গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ গছপুলি ৰুবলৈও পৰামৰ্শ দিলে বিধায়কগৰাকীয়ে। নকছাৰীৰ পৰা জ্যোতিপ্ৰসাদ গগৈৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।